নৰূপত নপ্ৰাণ পুৰণি খৰাইঘাট দলঙৰ মাছক মাথো আৰু কেইটামান ঘণ্টা বাকী আঁতৰ হ'ব খৰাইঘাটৰ তীব্ৰ যানজট। অৱশেষত বৃহস্পতিবাৰে মুকলি হ'ব পুৰণি খৰাইঘাট দলং। নাইকিয়া হ'ব সকলোৰে চিনাকি দৃশ্য যানজটৰ ছবিখন। 23 মাৰ্চতে পুৰণি খৰাইঘাট দলঙৰ মেৰামতি কৰাৰ বাবে বন্ধ কৰা হৈছিল। 3 মাহৰ বাবে বন্ধ আছিল দলঙৰ ওপৰেৰে যাতায়াত। ফলত প্ৰতিদিনে তীব্ৰ যানজটৰ সন্মুখীন হৈছিল সাধাৰণ জনতা। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে বান্ধি দিয়া সময়মতেই ৰেল বিভাগে সম্পন্ন কৰিলে মেৰামতি। এই মেৰামতি শৰাইঘাট দলংখনৰ পুনৰ নিৰ্মাণৰ কাম আমি যোৱা 23 মাৰ্চত আৰম্ভ কৰিছিলোঁ আৰু 23 মাৰ্চত আমি 3 মাহ সময় লৈছিলোঁ। সেই মৰ্মে আমাৰ 23 জুনত কামটো কমপ্লিট হ'ব লাগিছিলে, কিন্তু আমি কেইদিনমান আগতে আমি কামটো কমপ্লিট কৰিবলৈ সক্ষম হ'লোঁ। অৰ্থাৎ 20 জুনতে কামটো সম্পূৰ্ণ হ'ব আৰু 20 জুনত সম্পূৰ্ণ হোৱাৰ পিছত পুনৰ পুৰণি শৰাইঘাট দলঙেৰে গাড়ী অহা যোৱা কৰিব পাৰিব। 1963 চনৰ 7 জুনত আনুষ্ঠানিকভাৱে মুকলি হোৱা শৰাইঘাট দলঙত প্ৰথমবাৰৰ বাবে সম্পন্ন হ'ল বৃহৎ মেৰামতি। দৈনিক 500 শ্ৰমিকে কাম কৰিছিল দলঙত। 54খন শ্লেব নতুনকৈ নিৰ্মাণ। দলং মেৰামতিৰ বাবে ব্যৱহাৰ কৰা হৈছে নতুন প্ৰযুক্তিৰো। প্ৰথমতে ৰেলৰ পৰা আমি দিন ৰাতি লগাই কাম কৰিছিলোঁ। আমাৰ 400-500 লেবাৰে কাম কৰিছে আৰু বতৰো আপুনি মন কৰিব ইমান এটা ভাল নাছিলে আৰু আমি ইয়াত মষ্টলি কংক্ৰিটিঙৰ কাম কৰিছোঁ, চাৰ্ফেচিঙৰ কাম কৰিছোঁ। বতৰ ফৰকাল নথকাৰ কাৰণেও কাম অলপমান আমাৰ ডিষ্টাৰ্ব হৈছিলে। তাৰপিছত ইলেকশ্যনো নিৰ্বাচনো আহিলে, তাৰ কাৰণেও আমাৰ যিমানখিনি লেবাৰ থাকে বা ৱৰ্কফৰ্চ থাকে সেইখিনিও অলপ অলপ আমাৰ ব্যাঘাত হৈছিলে। কিন্তু আমি সময়ৰ আগতে কৰি দিবলৈ আমাৰ আগতেও টাৰ্গেট আছিলে আৰু সেইমতে আমি কৰি উলিয়ালোঁ কামটো। বৃহস্পতিবাৰে 3:30 বজাত মুকলি হ'ব দলংখন। এতিয়াৰ পৰা আপুনি আৰু তীব্ৰ যানজটৰ সন্মুখীন হ'ব নালাগে। উত্তৰ গুৱাহাটীৰ পৰা নিতুপন মেধি আৰু মালিগাঁৱৰ পৰা ছাইদুৰ ৰহমান, প্ৰাগ নিউজ।